তোমালোকসকল মই দেখিছোঁ বহুত শিক্ষাৰ্থীয়ে যিসকল শিক্ষাৰ্থীয়ে ডি এল এড এণ্ট্ৰেন্স এক্সাম দিব তেওঁলোকে সুধি আছে যে এণ্ট্ৰেন্স এক্সাম কেতিয়া হ'ব ডেট প'ষ্টপন কৰিব নেকি বা তেওঁলোকৰ এডমিট কাৰ্ড কেতিয়াৰ পৰা ইছ্যু হ'ব তোমালোক এই কুৱেশ্যন বহুত শিক্ষাৰ্থীয়ে সুধি আছে যে এক্সামটো প'ষ্টপন হ'ব পাৰে নেকি তোমালোক যিহেতুকে ইয়াৰ যি এপ্লাই প্ৰক্ৰিয়াৰ লাষ্ট ডে'টো তেওঁলোকে কি কৰিছিল এসপ্তাহ এক্সটেণ্ড কৰিছিল ঠিক তেনেধৰণে একজামৰ যি ডেট বা এক্সামৰ এণ্ট্ৰেন্স এক্সামৰ যি ডেট যিহেতুকে আঠ ছেপ্টেম্বৰ তাৰিখে দিয়া আছে সেই ডেটটো চেঞ্জ হ'ব পাৰে নেকি বা তেওঁলোকে এক্সটেণ্ড কৰি পেলাই বা চেঞ্জ কৰি পেলাই কেতিয়া অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে এডমিট কাৰ্ড তেওঁলোকে কেতিয়াৰ পৰা ইছ্যু কৰিব সম্পূৰ্ণ কথা মই আপোনালোকক এই সৈতে জনাম লগতে বন্ধুসকল স্পেচিয়েলি মই জনাম আপোনালোকৰ এডমিশ্যনৰ ক্ষেত্ৰত কি কি ডকুমেণ্টছ এতিয়াৰ পৰা যোগাৰ কৰিব লাগিব আদাৰৱাইজ আপোনালোকৰ এডমিশ্যনৰ সময়ত সমস্যা হ'ব পাৰিব তোমালোকৰ সম্পূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'টি জনাম ত' ভিডিঅ'টো সেইবলৈ গৈ আছে বহুত বহুত ইনফৰ্মেটিভ যদি শেষলৈকে চাব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এটা পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ তবালক আজিৰ মূল ভিডিঅ' টিলৈ মই আগবাঢ়োঁ তোমাক অকল মই প্ৰথমতে আপোনালোকৰ এডমিশ্যনৰ ক্ষেত্ৰত প্ৰয়োজন হ'বলগীয়া ডকুমেণ্টছৰ বিষয়ে জনাই দিওঁ হয় মানে অকল যিসকল অ' বি চি কেণ্ডিডেট বা এম অ' বি চি কেণ্ডিডেট তেওঁলোকৰ কাৰণে মই স্পেচিয়েলি আগতেই জনাই দিওঁ যে যিহেতুকে অসম চৰকাৰে চেণ্ট্ৰেল যি গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ দৰে তেওঁলোকে এন চি এল বিচাৰিছে প্ৰতিটো এডমিশ্যনৰ ক্ষেত্ৰত বিশেষকৈ অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে তো এতিয়া যিহেতুকে আপোনালোকৰ অ' বি চি এম অ' বি চি কেণ্ডিডেটৰ এডমিশ্যনৰ ক্ষেত্ৰত বা যেতিয়া আপোনালোকে ডি এল এড এডমিশ্যন ল'ব তেতিয়া আপোনালোকৰ কিন্তু এন চি এলৰ যি ডকুমেণ্টছ সেইটো প্ৰয়োজন হ'ব পাৰে যিহেতুকে বি এড এডমিশ্যনৰ ক্ষেত্ৰত প্ৰিভিয়াছ ইয়েৰবিলাকত প্ৰয়োজন হোৱা নাছিল কিন্তু এইবাৰ চৰকাৰে কৰিছে কি এন চি এল মাষ্ট বি কম্পালচৰী ফৰ অ' বি চি কেণ্ডিডেট অৰ্থাৎ নন ক্ৰিমিলিয়াৰ অ' বি চি কেণ্ডিডেটসকলেহে অ' বি চি চিট ৰিজাৰ্ভেশ্যন পাব আদাৰৱাইজ যিসকল অ' বি চি আৰু চি এল হয় ক্ৰিমিলেয়াৰ হয় তেওঁলোকৰ ক্ষেত্ৰত কিন্তু অ' বি চিৰ যি চিট ৰিজাৰ্ভেশ্যন নেপাব পাৰে যিহেতুকে অসম চৰকাৰৰ এইটো গাইডলাইনছ আছে যে প্ৰতিজন অ' বি চি কেণ্ডিডেটৰ এন চি এল হ'ব লাগিব আদাৰৱাইজ যিসকল অ' বি চি চি এল হয় ক্ৰিমিলেয়াৰ হয় তেতিয়াহ'লে তেওঁলোকৰ আনৰিজাৰ্ভ কেটেগৰীলৈ গুচি যাব সেইটো কাৰণে বন্ধুসকল মই আপোনালোকক জনাই দিওঁ যিসকল অ' বি চি এম অ' বি চি কেণ্ডিডেট তেওঁলোকে আগতীয়াকৈ যাতে এন চি এল চাৰ্টিফিকেটটো যোগাৰ কৰি লয় লগতে বন্ধুসকল যিসকল এছ টি কেণ্ডিডেট এছ টি কেণ্ডিডেটসকলে কি কৰিব লাগিব ড'মিচেছ বা পি আৰ চি তেওঁলোকৰ প্ৰয়োজন হ'ব পাৰে হয় বন্ধুসকল প্ৰত্যেক বছৰে বি এড এডমিশ্যন বা ডি এল এড এডমিশ্যনত কি হৈছিল যে পি আৰ চি বা ড'মিচেলৰ সলনি তেওঁলোকে ভোটাৰ আই ডি আধাৰ কাৰ্ড এইবিলাকো তেওঁলোকে একচেপ্ট কৰিছিল কিন্তু এইবাৰ কি কৰিছে যিসকল এছ টি বা এছ টি এইচ হওক বা এছ টি পি হওক তেওঁলোকৰ কিন্তু ড'মিচিয়েল প্ৰয়োজন হ'ব পাৰে কিয়নো বন্ধুসকল বহুত শিক্ষাৰ্থী এনেকুৱা আছে যিয়ে বাহিৰা এছ টি চাৰ্টিফিকেট আনি পেলাই তেওঁলোকে ইয়াত এডমিশ্যন লয় তো তাৰ কাৰণে অসম চৰকাৰে কৰিছে কি বি এড এডমিশ্যনৰ ক্ষেত্ৰত এছ টি সকলক তেওঁলোকৰ ড'মিচিয়েল বা পি আৰ চি চাৰ্টিফিকেট প্ৰডিউচ কৰিব লগা হৈছিল যিটো তেওঁলোকে অসমৰ বাহিন্দা বুলি তেওঁলোকে প্ৰমাণ দিব লগা হৈছিল ত' সেইটো কাৰণে আপোনাৰ যি স্থায়ী বাহিন্দাৰ প্ৰমাণ পত্ৰ অৰ্থাৎ পি আৰ চি পাৰমানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট সেইটো আপোনালোকে যদি সম্ভৱ যোগাৰ কৰি থ'ব আৰু স্পেচিয়েলি এছ টি এইচ কেণ্ডিডেটসকলৰ কাৰণে এইটো মাছ বি হ'ব পাৰে ত' বন্ধুসকল তেতিয়াহ'লে এইখিনি ডকুমেণ্টছ এছ টি কেণ্ডিডেট আৰু বাকী যিসকল অ' বি চি কেণ্ডিডেট তেওঁলোকে যোগাৰ কৰিব আৰু লগতে বন্ধুসকল আপোনালোকৰ যিসকল ই ডাব্লিউ এছ কেণ্ডিডেট ই ডাব্লিউ এচ কেণ্ডিডেটসকলে যিটো ইনকাম চাৰ্টিফিকেট ছয় মাহ পুৰণা হ'লে তেওঁলোকৰ ভেলিডিটি গুচি যায় ত' সেইটো কাৰণে আপোনালোকক মই আগতীয়াকৈ জনাই দিওঁ এডমিশ্যনৰ ক্ষেত্ৰত এডমিশ্যনৰ সময়ত বহুত ভিৰ হয় ইনকাম চাৰ্টিফিকেট উলিয়াবলৈ আপোনালোকৰ সময় বেছি লয় সেইটো কাৰণে বন্ধুসকল মই আপোনালোকক আগতীয়াকৈ জনাই দিছোঁ আপোনালোকে ইনকাম চাৰ্টিফিকেট আগতীয়াকৈ উলিয়াই থ'ব যাতে আপোনালোকে ই ডাব্লিউ এছ চিত পোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নহয় যিহেতুকে আপোনালোকে এডমিশ্যন যেতিয়া ইনষ্টিটিউটবিলাকত যাব এন এডমিশ্যন ল'বলৈ তেতিয়া আপোনালোকৰ এই ডকুমেণ্টখিনিৰ প্ৰয়োজন হ'ব ই ডব্লিউ এছ কেণ্ডিডেটসকলে ইনকাম চাৰ্টিফিকেট প্ৰডিউচ কৰিবই লাগিব সেয়াই বন্ধুসকল আপোনালোকে আগতীয়াকৈ এতিয়াৰ পৰা যদি উলিয়াই থয় তেতিয়াহ'লে আপোনালোকৰ এডমিশ্যনৰ সময়ত কোনো ধৰণৰ অসুবিধা নাথাকিব বা খেলি মেলি নহ'ব তো বন্ধুসকল এইখিনি ডকুমেণ্টছ আপোনালোকে যোগাৰ কৰি থ'ব লগতে মানুহসকল এতিয়া আহোঁ মেইন কথাটোলৈ আপোনালোকৰ এক্সাম কেতিয়া হ'ব অৰ্থাৎ এণ্ট্ৰেন্স এক্সাম কেতিয়া অনুষ্ঠিত হ'ব পাৰে তো মানুহসকল আপোনালোকে যিহেতুকে জানে আজি ত্ৰিছ আগষ্ট হৈ গৈছে আৰু এক্সাম তেওঁলোকে আগৰ যি ন'টিফিকেশ্যন সেই ন'টিফিকেশ্যন মতে তেওঁলোকে আঠ ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত কৰিব সেই বন্ধুসকল তেওঁলোকে এডমিট কাৰ্ড এক ছেপ্টেম্বৰৰ পৰা ইছ্যু কৰাৰ কথা তেওঁলোকে আগৰ ন'টিফিকেশ্যনটোত মেনচন কৰি থোৱা আছে এতিয়া বন্ধুসকল এই এক ছেপ্টেম্বৰৰ পৰা এছ চি আৰ টি এ আপোনালোকৰ যি এণ্ট্ৰেন্স এক্সামৰ পেট এক্সামৰ এডমিট কাৰ্ড ইছ্যু কৰিবনে নাই তে বন্ধুসকল মই আপোনালোকক ক্লিয়াৰ কৰি দিওঁ যে এতিয়া পৰ্যন্ত কোনো ধৰণৰ ন'টিফিকেশ্যন অহা নাই সেই হেতুকে বন্ধুসকল আপোনালোকৰ যি এডমিট কাৰ্ড হয়তো এক ছেপ্টেম্বৰৰ পৰা পাব্লিছ হ'ব আৰু আপোনালোকৰ এক্সাম হয়তো পষ্টপন নহ'ব মই আপোনালোকক আগতে জনাইছিলোঁ যে পচপন হ'ব পাৰে কিন্তু এইবাৰ মই দেখিছোঁ পচপন হোৱাৰ যি চান্সেছ সেইটো কম আছে যিহেতুকে বন্ধু অকল চেঞ্জ কিয় নহ'ব পাৰে বা পচপন কিয় নহ'ব পাৰে মই আপোনালোকক জনাই দিওঁ আঠ ছেপ্টেম্বৰ আপোনালোকৰ এক্সাম হ'ব নেক্সট আকৌ পোন্ধৰ ছেপ্টেম্বৰত আকৌ যি আপোনালোকৰ এ ডি আৰ ই এ ডি আৰ ই থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ যি এক্সাম সেইটো তেওঁলোকে অসম চৰকাৰে অনুষ্ঠিত কৰিব সেয়ে তেওঁলোকৰ শ্লটটো নেপাব এছ চি আৰ টি এ শ্লটটো নেপাব যিহেতুকে আঠ তাৰিখৰ পাছত পোন্ধৰ তাৰিখলৈকে তেওঁলোকে ডেট তেনেকুৱা শ্লট নেপাব সেইটো কাৰণে আঠ তাৰিখে তেওঁলোকে অনুষ্ঠিত কৰিবই আৰু ইয়াৰ যি সম্ভাৱনা সেইটো প্ৰায় মানে ছেভেণ্টি পাৰ্চেণ্ট আছে আপোনালোকৰ যে এক্সাম আঠ ছেপ্টেম্বৰ তাৰিখে যে অনুষ্ঠিত হ'ব কিয়নো পোন্ধৰ তাৰিখে এ ডি আৰ আছে নেক্সট ছানডে' আৰু লগতে বন্ধুসকল মই আপোনালোকক জনাই দিওঁ ন যি ছেপ্তেম্বৰ নাইন ছেপ্তেম্বৰৰ পৰা আকৌ এছ এছ চি যি চি জি এল কম্বাইন গ্ৰেজুৱেট লেভেলৰ যি একজাম এই এছ এছ চি চি জি এলৰ একজামটো অহা ন ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আপ টু ষোল্ল ছেপ্তেম্বৰলৈ সেই মানুহসকল ত' এছ চি আৰ টিয়ে কি হ'ব তেওঁলোকৰ যি এক্সামৰ যি শ্লট তেওঁলোকে এই আঠ ছেপ্টেম্বৰেই পাব আঠ ছেপ্টেম্বৰৰ পাছত তেওঁলোকে এক্সামটো বা এণ্ট্ৰেন্স এক্সামটো কণ্ডাক্ট কৰাৰ ক্ষেত্ৰত কিছু অসুবিধা আহিব আৰু যদিহে তেওঁলোকে এ ডি আৰ ই এক্সামৰ পাছত পোন্ধৰ পোন্ধৰ তাৰিখৰ পাছত যদি তেওঁলোকে এক্সামটো কণ্ডাক্ট কৰে আকৌ তেওঁলোকৰ কাৰণে বেছি দেৰি হৈ যাব বা তেওঁলোকৰ এক্সাম অনুষ্ঠিত কৰাৰ পাছত ৰিজাল্ট দিলেই হ'ব আৰু তেওঁলোকৰ এডমিশ্যনৰ প্ৰচেছ বহুত দেৰি হৈ যাব অক্টোবৰ গৈ পাই যাব এডমিশ্যনটো অক্টোবৰতে হ'ব কিন্তু আপোনালোকৰ এণ্ট্ৰেন্স ৰিজাল্ট দিয়া এডমিশ্যনৰ ক্ষেত্ৰত অক্টোবৰ নৱেম্বৰ পৰ্যন্ত গৈ পাই যাব সেয়ে বন্ধুসকল এই এক্সামটো আপোনালোকৰ আঠ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছ তাৰিখে অনুষ্ঠিত হোৱাৰ যি সম্ভাৱনা প্ৰায় ছেভেণ্টি পাৰ্চেণ্ট আছে আৰু কিবা যদি আপডেট আহে তেতিয়াহ'লে মই আপোনালোকক নটিফিকেশ্যন যোগে বা আপোনালোকৰ কমিউনিটি ছেকশ্যনত মই জনাম কিন্তু এতিয়া পৰ্যন্ত এছ চি আৰ টি পেড এক্সামৰ যি ৱেবছাইট তাত কোনো ধৰণৰ ন'টিফিকেশ্যন অহা নাই আৰু এছ চি আৰ টিও মই যোগাযোগ যোগাযোগ কৰিছো তেওঁলোকে কৈছে আঠ ছেপ্তেম্বৰ তাৰিখে অনুষ্ঠিত কৰাৰ যি কথা তেওঁলোকে মেনচন কৰিছে যিহেতুকে নটিফিকেশ্যন মতে হ'ব বুলি তেওঁলোকে জনাইছে সেই মানুহসকল আপোনালোকৰ যি একজাম হয়তো আঠ ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব আৰু আপোনালোকৰ এডমিট কাৰ্ড এক ছেপ্টেম্বৰৰ পৰা ইছ্যু হ'ব এক ছেপ্টেম্বৰ যদি নহয় তেতিয়াহ'লে আপোনালোকৰ দুই ছেপ্টেম্বৰৰ পৰা আপোনালোকৰ এডমিট কাৰ্ডসমূহ পাই যাব যদিহে এডমিট কাৰ্ডসমূহ পাই যায় তেতিয়াহ'লে আপোনালোকে ছিয়ৰ হৈ যাব যে আঠ ছেপ্টেম্বৰ তাৰিখে অনিষ্ট হ'ব আৰু আদাৰৱাইজ যদি আপোনালোকৰ আঠ ছেপ্টেম্বৰ তাৰিখে এক্সামটো অনুষ্ঠিত নহয় তেতিয়াহ'লে পোন্ধৰ ছেপ্টেম্বৰৰ পাছত এক্সামটো অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে সেইটোৰ যিটো চান্সেছ সেইটো থাৰ্টি পাৰ্চেণ্ট আছে সেইটো একজাম পষ্টপন হ'লেহে আৰু আদাৰৱাইজ যদি নহয় তেতিয়াহ'লে আপোনালোকৰ এক্সামটো আগৰ যি ডেট সেই ডেটমতে অনুষ্ঠিত হৈ যাব আৰু এছ চি আৰ টি ডি এল এড এডমিশ্যন হওক এছ চি আৰ টি ডি এল এডৰ যিকোনো তথ্য যিকোনো কথা জানিবৰ কাৰণে কমেণ্ট ছেকশ্যন কমেণ্ট কৰিব পাৰে আৰু আপোনালোকে যদি মোৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মোৰ ফেচবুক পেজ হোৱাটছআপ চেনেল ইমেইল আই ডিৰ লিংক দিয়া আছে আপোনালোকে মোক পোনপটীয়াভাৱে যোগাযোগ কৰিব পাৰে যিকোনো কথা জানিবৰ কাৰণে তোমালোক তেতিয়াহ'লে ভিডিঅ'টি বেছি দীঘলীয়া নকৰোঁ আৰু এই ভিডিঅ'টি আপোনাক যদি কিঞ্চিত হ'লে উপকৃত হোৱা যেন অনুভৱ হৈছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এটা পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাযোগ কৰে মই আশা ৰাখিলোঁ ধন্যবাদ জয় আই